মাঝে কুন্তি হরে ধীরে ধীরে চলি যায় কৃষ্ণ কসিন্তি ধীরে ধীরে চলি যায় কৃষ্ণ কসিন্তি হরে কত পায়রা গোয়া কভার ভিতর রে রাম হরি রাম বোলা রাম হরি রাম হরি ভোলা তুমি তুমি কাৰ সন্তান হৈ তাক হত্যা কৰিবলৈ উদ্যত হৈছা বিধাতা বিধাতাৰ আশীৰ্বাদে তুমি যে মোৰেই সন্তান এই কথা কোনেও নাজানে তেওঁ যদি কৰ্ণক হত্যাৰ পৰিচয় নিশ্চয় নিশ্চয় সহায় হ'ব পঞ্চপাণ্ডৱৰ এতিয়া নিশ্চয় কৰ্ণ স্নান কৰিবলৈ গৈছে যাওঁ মই যমুনাৰ তীৰে নকৰি পলাম তেওঁ গৈ কৰ্ণক হত্যাৰ পৰিচয় राम हरि भूखी
কুসুম সংকাশন কাশ্যপেয়ং মহাদুতিম ধন্তারিং সর্পপাপগ্নম প্রণতুস্मै দিবাকরম ওম হুজ্জায়ে নমঃ ওম হুজ্জায়ে নমঃ ওম হুজ্জায়ে নমঃ। হে প্রভু অনন্ত জন্ম কাহিনী মোৰ কোনেও নাজানে, জন্মিছো যদিও তোমাৰে আশীৰ্বাদ দেৱ বীৰ্যলৈ, তথাপিও পদে পদে উপেক্ষিত নিৰ্যাতিত হৈ পাৰ হৈয়েই কৰ্ণৰ জীৱন। বৃত্তি তুমি দিব্যজ্যোতি উজ্জ্বল মাৰ্তণ্ড, উদ্ভাসিত হয় বিশ্ব তোমাৰ জ্যোতিৰে। আৰু মই পুত্ৰ ভাজনে সংসাৰৰ অভিশপ্ত। কৰ্ণ, পুত্ৰ কৰ্ণ, কোন কোন তুমি দেৱী? আচম্বিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন। বাৰু যে কি নোহোৱা তুমি জানিবৰ মোৰ নাই প্ৰয়োজন। পিতৃ পূজা শেষ হ'ল মোৰ, বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ, মাতৃৰূপে কৰিবা গ্ৰহণ। লোৱা পুত্ৰ, হিয়া ভৰা আশীৰ্বাদ মোৰ। কুন্তীময় পাণ্ডৱ জননী। পাণ্ডৱ পাণ্ডৱ জননী? তুমি পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ তেজদীপ্ত সূৰ্যৰ নন্দন। কুন্তীময় কুন্তীময় সঁচাকৈয়ে জননী তোমাৰ। অভাগিনী মাতৃয়ে বিচাৰিছে ল'ব আজি মুকুট সাৱটি। মাতৃ তুমি পঞ্চ পাণ্ডৱৰ, সেই নিমিত্তেই জগতৰ পাইছা বন্দনা। কিয় দেৱী খুব যাচি আহি সেই ভাগ্যহীন নিকিন কৰ্ণকে যাচি দিছা মাতৃত্ব তোমাৰ? মইতো বিচৰা নাই সেই অধিকাৰ, তেনে আশা দিয়া নাই হৃদয়ত স্থান। যোৱা দেৱী লৈ মোৰ ভক্তি অঞ্জলি, মাতৃ হৈ পঞ্চ পাণ্ডৱৰ গৌৰৱিনী হৈ থাকা তুমি দূৰতে উজলি। অভিমান এৰি দিয়া পুত্ৰ, অভিমান এৰি দিয়া। যিমানেই তুমি নিজকে সৰু বুলি ভাবিছা মনত, নোহোৱা তুমি ইমান সৰু। দাতা কৰ্ণ তুমি, ভুৱন বিখ্যাত, সীমান্তিৰ দৰে উচ্চ শিৰ তোমাৰ। জ্যেষ্ঠ তুমি, জ্যেষ্ঠ পাণ্ডৱৰ। এই কথা জগতে নাজানে আৰু নিবিচাৰো মই আজিও জনাব। সুত পুত্ৰ মই অধীৰত ৰাধাৰ্থ নয়, সেয়ে মোৰ উপযুক্ত পৰিচয় লাভ কৰি তুমি মোক কুমাৰী কালত লুকুৱাই কলংকৰ মাতৃ হৈ জনম দায়িনী অতিন্নি করুণ ভাবে বিখরছিলা নদীর না ভাবিলা সেইদিনা অলপ মনত মাতৃ হৈ নিজ হাতে রাক্ষসী বেকেৰে কি শাস্তি বিহিলা এই পুত্ৰ তোমাৰ। জগতত তোমাৰ দৰে আছে কোন মাতৃ ইমানে নিষ্ঠুৰ।
একবাৰ যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহিনী কিন্তু কিন্তু আজি কিয় আহিছা জননী বুৱাব খুজিছা কিয় কৰ্ণৰ আগত চেনেহৰ মন্দাকিনী ধাৰ মেলি দিছা কিয় মমতাৰ ৰুদ্ধ দুৱাৰ আজি মই কৰিছো স্বীকাৰ লুকুৱা কলংকৰ কাহিনী আজি উচ্চ কণ্ঠে জগতত কৰি প্ৰচাৰ শুনিলে এই কাহিনী কৰ্ণৰ যশস্যাৰী হ'ব মহিমা মণ্ডিত অভিমানী পুত্ৰ মোৰ এইবাবে দিয়া পুত্ৰ দিয়া মোক দণ্ডনা তাৰ বাবে মাতৃ আজি হ'ল বহুত পলম তথাপিও দুখ মই নিদিওঁ তোমাক দুখ মোৰ নিচে অতিষ্ঠৰ মই পুত্ৰ চিৰ ভাগ্যহীনা মই পুত্ৰ চিৰ ভাগ্যহীনা নতু কিবা সকলো জননী পুত্ৰ হৈ মাতৃ সকলো নোৱাৰো যেন চাব স্থিৰ হৈ দিবলৈ কোৱা যদি এতিয়াও সত্যৰ পৰিচয় পঞ্চমতা আহিব নোৱাৰি যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ সন্মুখত জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ হস্তিনাৰ ৰাজ্য সিংহাসনৰ সহজেই হবা অধিকাৰী নালাগে মাতৃমুখ সেইমান সৌভাগ্য কৰ্ণ মত্যৰ মানৱময় নহওঁ দেৱতা না কিবা মোৰ আগত সৰগৰ নন্দনৰ ছবি কৰা নাই হাবিয়াস পাণ্ডৱৰ জ্যেষ্ঠ হ'বলৈ দুৰ্যোধন মহামিত্ৰ হিতাকাংক্ষী মোৰ যাৰ কৰুণা বলদে লাভ কৰিছো ৰাজপদ অতুল সম্পদে সমাজত মই লভিছো স্বীকৃতি এইবাবে গৌৰৱৰে হিতাকাংক্ষী হৈ ভাৰত যুদ্ধত মই হস্ত তোলে নালাগে দৈব বল নিবিচাৰো ভাগ্যৰ সহায় আছে মোৰ বাহুবল আছে মোৰ পুৰুষত্ব পৰায়ত্ত হৈ যাৰে সহায়তে অধিকাৰ কৰিলমে জগততে নিজে প্ৰাপ্য স্থান হে জননী কওঁ মই তথাপিও তোমাক হবা তুমি চিৰকাল মাতৃ হৈ বংশ সন্তান কোৱা পুত্ৰ কি ভৰসা আছে তোমাৰ কথাৰ মহাবীৰ তোমাৰ হাতত জানো পঞ্চ পাণ্ডৱৰ নিস্তাৰ হ'ব অৰ্জুন হে একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুনে বধৰ বাকী পাণ্ডৱৰ কোনো অনিষ্ট নহয় শুনিলো লভি মই তোমাৰ কথাটো সন্তোষ কিন্তু পুত্ৰ অৰ্জুনো জানো নৰকনে জীয়াই সেই কথা কোনেও নাজানে অৰ্জুন থাকিলেই কৰ্ণ নাথাকিব যদি কিম্বা থাকে যদি এই মহাৰথী কৰ্ণ তেন্তে অৰ্জুনৰ নিস্তাৰ নহব যোৱা মাতৃ যেনে তেনে
পঞ্চপুত্ৰ তোমাৰে থাকিব জীয়াই। হয় যদি বিধি লিপি কোনে হাই কৰিব খণ্ডন? অভাগী কুন্তি বল বল। কান্দোতে তোৰ জীৱন যাব, কান্দোতে তোৰ জীৱন যাব। কৰ্ণ আহিলো এতিয়া, প্ৰতিশ্ৰুতি যেন ৰাখিব মনত। অৱশ্যে থাকিব মাতৃ। প্ৰতিশ্ৰুতি যেন ৰাখিব মনত, প্ৰতিশ্ৰুতি যেন ৰাখিব মনত। অৱশ্যে থাকিব মাতৃ। যোৱা মাতৃ নিৰ্ভয় মনেৰে। কৰ্ণৰ হিতৰ বাবে আজিওতো নাহিলা জননী, হাঁহিছিলা মাথো পাণ্ডৱৰ হিতৰ বাবে। তাকে পাই গুচি গলা, তাৰ লগে লগে সেইহীন উপেক্ষিত কৰ্ণক তোমাৰ নাজানিলা কি দানে দিলা উপহাৰ। ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগত মেলি দিলা মৃত্যুৰ দুৱাৰ।